আৰু এই মুহূৰ্তত আমাৰ দৰ্শকসকলে আটাইতকৈ ৰৈ থকা প্ৰশ্নটোৰ বাবে মই আহিছোঁ বহুতে ইতিমধ্যে কমেণ্টত সুধিছে এই প্ৰশ্নটো সোধক যে মেট্ৰিক আৰু এইচ এছ এতিয়া কি হ'ব কিবা প্লেনিং আপোনালোকে কৰিছেনে সকলোৱে কোভিড ছিটুৱেশ্যনটোক নিয়ন্ত্ৰণত অনাৰ কাৰণে সহযোগিতা আগবঢ়াওক এই মুহূৰ্তত আমাৰ গ্ৰাফডাল কোনফালে গতি কৰিব সেই কথাটো আমি ক'ব পৰা নাই যোৱা কেবিনেটে যোৱা কালিৰ পৰা কালি এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে যে অহা 15টা দিন আমাৰ কাৰণে খুব ক্ৰুচিয়েল গতিকে অহা 15টা দিনলৈ আমি প্ৰায় আংশিক লকডাউনৰ নিচিনা এটা পৰিস্থিতিলৈ আমি যাম নগৰ অঞ্চলবিলাকত 1 বজাত সকলো দোকান বজাৰ বন্ধ হ'ব 2 বজাৰ পৰা পিছদিনা পুৱা ৰাতিপুৱা 5 বজালৈকে কাৰ্ফিউ থাকিব ইয়াৰ দ্বাৰা গোটেই পৰিস্থিতিটো আমি নিয়ন্ত্ৰণত অনাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছোঁ আৰু অসমত যথেষ্ট ৰাইজে সহায় সহযোগিতা প্ৰথমটো কভিডৰ প্ৰথমটো ৱেভৰ ক্ষেত্ৰত ৰাইজে বহুতখিনি আমাক কোঅপাৰেশ্যন কৰিছিলে আৰু সেই কোঅপাৰেশ্যনৰ ফলস্বৰূপে আমি গোটেই ভাৰতবৰ্ষত কভিড নিয়ন্ত্ৰণৰ ক্ষেত্ৰত এটা অসম মডেল এটা আমি প্ৰতিষ্ঠা কৰিবৰ কাৰণে সক্ষম হৈছিলোঁ এই দ্বিতীয়টো ৱেভৰ ক্ষেত্ৰতো চৰকাৰে যিখিনি সিদ্ধান্ত গ্ৰহণ কৰিছে তাত যদি সকলো ৰাইজে সহায় সহযোগিতা কৰে আমি ইয়াক নিয়ন্ত্ৰণত আনিবলৈ সক্ষম হ'ম পৰিৱেশটো উন্নত হ'ব আৰু উন্নত হ'লে নিশ্চিতভাৱে আমাৰ পৰীক্ষা অনুষ্ঠিত হ'ব আৰু মই ব্যক্তিগতভাৱে পৰীক্ষা পতাৰ পক্ষত কিন্তু পৰিস্থিতি বেয়া হৈ গ'লেতো আৰু মোৰ ইচ্ছা অনিচ্ছাইতো সিদ্ধান্ত গ্ৰহণ ল'ব নোৱাৰে বা অভিভাৱকসকলে বিচাৰিলেওতো তেনেকুৱা এটা নহ'ব গতিকে পৰিস্থিতিটো উন্নত কৰাৰ কাৰণে সকলোকে সহযোগিতা কৰিবলৈ মই আহ্বান জনাইছোঁ এটা প্ৰশ্ন সুধিব লাগিব যে আমাৰ সাংবাদিকসকলেও জানে যে হিমন্ত বিশ্ব শৰ্মাই শিক্ষা বিভাগটোৰ আচলতে খুব মৰম কৰিছিল আৰু খুব পজিটিভ এনেকুৱা যেন এটা ভাৱ হয় শিক্ষা বিভাগটোতো তেওঁ সেই শিক্ষা বিভাগটো কাকো দিব নিবিচাৰে তেওঁ নিজে যেন গঢ়িছে শিক্ষা বিভাগটো তেনে এটা বিভাগ এইবাৰ আপোনাৰ দিছে আপোনাক সেই বিভাগটো দি হিমন্ত বিশ্ব শৰ্মাই ব্যক্তিগতভাৱে কিবা কথা কৈছিল যে মই এনেকুৱা হোৱাটো বিচাৰোঁ মই যোৱাকালি যেতিয়া তেওঁক জনাইছোঁ যে মই শিক্ষা বিভাগৰ দায়িত্ব লৈ মই সকলো বিষয়াসকলৰ লগত এখন প্ৰথম বৈঠক অনুষ্ঠিত কৰিম সেই প্ৰথম বৈঠকখনত তেখেতক থকাটো মই বিচাৰিছোঁ আৰু তেখেতেও কৈছে যে মই থাকি মোৰ দিনত কেনেধৰণৰ আমি গতি লৈছিলোঁ দিশ নিৰ্দেশনা ঠিক কৰিছিলোঁ গতিকে মই তেখেতৰ পৰা সকলো সময়তে মই দিহা পৰামৰ্শ বিচাৰিম আৰু মই পুনৰবাৰ কওঁ আৰম্ভণিতে মই কৈছোঁ তেখেতে যিটো ফাউণ্ডেশ্যন গঢ়ি থৈ গৈছে তেখেতে যিটো দিক নিৰ্দেশনা যিটো অৰিয়েণ্টেশ্যন বা যিটো গতিপথ তেখেতে নিৰ্ধাৰণ কৰি থৈ গৈছে সেই গতিপথ সেই দিক নিৰ্দেশনাটোৱে শুদ্ধ আৰু সেইটো পথতে আমি আগবাঢ়িম মোৰ শেষ প্ৰশ্নটো শিক্ষা বিভাগত আমি দেখোঁ যে সাধাৰণতে আমি অনুভৱ কৰোঁ যে ধৰ্ণা আন্দোলন এইসমূহেও কিন্তু শিক্ষা বিভাগটোক বহু ক্ষতি কৰিছে প্ৰায় ক্ষেত্ৰতে আমি শিক্ষকৰো বহুত সংগঠন আছে প্ৰায়সকল শিক্ষামন্ত্ৰী কিন্তু ইয়াৰ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে ইয়াৰ বাবে আপুনি সাজু হৈছে নিশ্চিতভাৱে সুকীয়া সকলোকে মই সকলোকে আহ্বান জনাম মই জানো সমস্যা আছে শিক্ষকসকলৰ সমস্যা বা নন টিচিং ষ্টাফ তেওঁলোকৰ সমস্যা আছে কিন্তু এই কথাটো তেওঁলোকক মই আজিয়ে কৈ থ'ব বিচাৰোঁ শিক্ষামন্ত্ৰী হিচাপে মোৰো সমস্যা আছে গতিকে আপোনালোকৰ সমস্যা সমাধান মই যেনেকৈ কৰিবলৈ আগ্ৰহী চৰকাৰখনৰ সমস্যাখিনি সমাধান কৰাৰ কাৰণেও আপোনালোক আগ্ৰহী হ'ব লাগিব সমস্যা কেতিয়াও একপক্ষীয়ভাৱে সমাধান হ'ব নোৱাৰে আৰু এতেকে আমি আলোচনা যিমান পাৰে আমি আলোচনা কৰিম আৰু তাৰ কাৰণে গোটেই বৃহৎ বৃহৎ দল সজাতি দল ইয়ালৈ অহাৰ প্ৰয়োজন নাই প্ৰয়োজন সাপেক্ষে য'ত যাব লাগে মই নিজে যাম তাতে আলোচনা কৰিম আৰু নিযুক্তি প্ৰক্ৰিয়াটোক আমি খুব সুকলমে আগবঢ়াব লাগে আমি পাৰ্যমানে চেষ্টা কৰিম মান নহয় কৰিমেই আমি যে স্বচ্ছভাৱে বাছনি প্ৰক্ৰিয়া হ'ব কিন্তু আইন আদালতত সকলোবিলাক বিষয় টানি লৈ গৈ বহু যোগ্য প্ৰাৰ্থীক বঞ্চিত কৰা বা একো একোটা সিদ্ধান্ত দিবচ দুবছৰ 3 বছৰ পৰ্যন্ত পিছুৱাই দিয়া এই কামটোৰ পৰা আমি সকলো বিৰত থাকিব লাগে যিমানবাৰ আলোচনা কৰিব লাগে আমি আলোচনা কৰিম কিন্তু সকলো আইনৰ গণ্ডীৰ ভিতৰত আৰু ঘনে ঘনে খুব আদালতলৈ যাব লাগে শিক্ষা বিভাগ নীতি বিধিৰ আমাৰ যি ৰুলছ আছে সেই ৰুলছৰ ভিতৰত গণ্ডীৰ ভিতৰত হ'ব আমাৰ ৰাইট টু এডুকেশ্যন এক্ট আছে প্ৰভিঞ্চিয়েলাইজেশ্যন এখন এক্ট আছে আমাৰ বিভিন্ন নীতি নিৰ্দেশনাসমূহ আছে তাৰ আধাৰত আমি সমাধান বিচাৰিম আমি অসম্ভৱ অবাস্তৱ অলিক কথা কিছুমান যুক্তি কিছুমান লৈ পেলাই হয়তো আমি আলোচনা কৰিব নোৱাৰিম বা তেনেধৰণে আমি সমাধান উলিয়াব নোৱাৰিম আমি বেছি সময় নলওঁ আপোনাক অশেষ ধন্যবাদ দিছোঁ আপুনি আমাৰ মাজলৈ আহিলে শেষত
এনেটা আপোনাৰ পৰা মানে বাণী শুনিব বিচাৰিছো যিটো বাণী শুনি আমাৰ অসম অভিভাৱকসকল শিক্ষকসকল এটা আশাৰ এগনি দেখে আমি সকলোৱে এটা সততা আৰু এটা কৰ্ম সংস্কৃতিটোত আমাক গঢ়ি তুলিবৰ কাৰণে সকলোৱে সহায় সহযোগিতা আগবঢ়াওক মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো আহ্বান জনাইছে যে এখন গভৰ্ণমেণ্ট প্ৰোএক্টিভ হ'ব 24/7 আপোনাকো বিচাৰিব 24/7 কাম কৰিব আপোনাকো পাব বিচাৰি কিন্তু যদি দেশখনৰ প্ৰকৃত অৰ্থত উন্নতি হ'ব লাগে দেশখন আগুৱাই যাব লাগে তেনেহ'লে ৰাইজো 24/7 হ'ব লাগিব সজাগ হ'ব লাগিব অভিভাৱকসকলো 24/7 হ'ব লাগিব কেইজনমান মানুহে কাম কৰিব কেইজনমান মানুহ তেওঁলোকে আৰাম কৰি থাকিব এনেকুৱাটো হ'ব নোৱাৰে চৰকাৰখনৰ মুখ্যমন্ত্ৰীজনে ইমান কষ্ট কৰি দৌৰিব বাকীসকলে নদৌৰিব এইটোও হ'ব নোৱাৰে আৰু শেষ কথাটো হ'ল মন্ত্ৰী এজনৰ যেনেকৈ দায়িত্ব থাকে নাগৰিক এজনৰো দায়িত্ব থাকে নিৰ্বাচনৰ জৰিয়তে নাগৰিকৰ দায়িত্ব পালন নিৰ্বাচনতেই শেষ নহয় নিৰ্বাচনৰ পাছতো নাগৰিকসকলৰ নাগৰিক দায়িত্ব থাকে গতিকে সকলোৱে যদি নাগৰিকসকলে দায়বদ্ধতাৰে দায়িত্ব পালন কৰে আমি আগুৱাই যাবলৈ সক্ষম হ'ম নিশ্চিতভাৱে আপোনাক ধন্যবাদ জনাইছোঁ আৰু আপোনাৰ বিভাগটোৰ প্ৰতি আমাৰ সাংবাদিকসকলো 24/7 নিশ্চয় চকু থাকিব অশেষ শুভেচ্ছা জ্ঞাপন কৰিছোঁ এটা গধুৰ দায়িত্ব লৈছে আমাৰ টাইম মিটাৰৰ ফালৰ পৰা আশা ব্যক্ত কৰিছোঁ আপুনি সফল হওক আপুনি সফলভাৱে সফল মানে আচলতে অসমৰ উন্নতি হ'ব সেই আশাৰে আজিৰ এই টাইমে চৰ্চাৰ পৰা বিদায় লৈছোঁ পুনৰ কোনোবা এদিনাক আপোনাক পুনৰ ষ্টুডিঅ'লৈ আমন্ত্ৰণ জনাম ধন্যবাদ